নমস্কাৰ আজি মই যিটো বিষয়ে আলোচনা কৰিব ওলাইছোঁ এইটো বিষয় মোৰ হেখৰটো ভিডিঅ'ত মোৰ ছাবস্ক্রাইবাৰ বন্ধু কমল কলিতাই কমেন্ট কৰি লিখিছিল আপোনাৰ যদি সংক্ৰমিত ৰোগ সম্পৰ্কে কিবা প্ৰশ্ন থাকে কিবা জানিবলগীয়া থাকে মোক কমেন্ট কৰিব পাৰে এজন জিলা অনুজীৱবিদ হিচাপে এজন মাইক্ৰবায়'লজিষ্ট হিচাপে মই তাৰ যথোপযুক্ত উত্তৰ দিবলৈ চেষ্টা কৰিম আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ মই ডক্টৰ মৃদুল মালাকাৰ আজি আমি আলোচনা কৰিম এনচেফেলাইটিছ বা এনকেফেলাইটিছৰ বিষয়ে এই ৰোগবিধ কি এই ৰোগবিধ কি ধৰণৰ অনুজীৱৰ দ্বাৰা হয় আক্ৰান্ত হয় এগৰাকী ৰোগী এই ৰোগবিধৰ ভয়াৱহতা কিমান লক্ষণসমূহ কি কি ইয়াৰ চিকিৎসা এই আটাইবোৰ সামৰি আজি আমি আলোচনা কৰিম এনকেফেলাইটিছ বুলি কোৱাৰ লগে লগে সাধাৰণতে মগজুত হোৱা সংক্ৰমণকে এনকেফেলাইটিছ বুলি কোৱা হয় বা ইনফ্লেমেশ্যন অফ ব্ৰেইন ইজ কল্ড এনচেফেলাইটিছ এই ৰোগবিধ সাধাৰণতে বিভিন্ন ধৰণৰ ভাইৰাছ বিভিন্ন ধৰণৰ বেক্টেৰিয়া বা বিভিন্ন ধৰণৰ পেৰাচাইটৰ দ্বাৰা হ'ব পাৰে বেক্টেৰিয়াৰ দ্বাৰা হোৱাটোক বেক্টেৰিয়েল এনকেফেলাইটিছ বুলি কোৱা হয় ঠিক একেদৰে ভাইৰাছৰ দ্বাৰা হোৱা এনকেফেলাইটিছক ভাইৰেল এনকেফেলাইটিছ পেৰাচাইটৰ দ্বাৰা হোৱা এনকেফেলাইটিছক পেৰাচাইটিক এনকেফেলাইটিছ বুলি কোৱা হয় যিসমূহ ভাইৰাছৰ দ্বাৰা এই এনকেফেলাইটিছ হ'ব পাৰে সেই ভাইৰাছসমূহ হ'ল হাৰ্পিছ চিম্প্লেক্স ভাইৰাছ যিটো আমাৰ সাধাৰণতে হাৰ্পিছ ৰোগো কৰে ভেৰিচেলা জোষ্টাৰ ভাইৰাছ যিটোৱে চিকেন পক্সৰ দৰে কৰে ৰোগ কৰে মেজিলছ ৰুবেলা মাম্ছ জিকা ভাইৰাছ বিভিন্ন টিকবৰ্ণ এনকেফেলাইটিছ আৰু জাপানিজ এনকেফেলাইটিছ এই সকলো ভাইৰাছে এনকেফেলাইটিছ কৰিব পাৰে তাৰ উপৰি কিছুমান বেক্টেৰিয়া আছে বেক্টেৰিয়াসমূহ যেনে ষ্ট্ৰেপিনমা পেলিডাম তাৰপিছত আপোনাৰ মাইক্ৰ'প্লাজমা বা বিভিন্ন ৰিকেটচিয়েল বেক্টেৰিয়া আছে যেনে স্ক্ৰাব টাইফাছ লেপ্ট'স্পৰা এই সকলো বেক্টেৰিয়ায়ো আপোনাৰ এনকেফেলাইটিছ কৰিব পাৰে কিছুমান পেৰাচাইট আছে যেনে টক্সোপ্লাজমা বা মেলেৰিয়াৰ পেৰাচাইট বা হুকৱৰ্ম এই সকলোবোৰ পেৰাচাইটেও এনকেফেলাইটিছ কৰিব পাৰে এই ৰোগৰ লক্ষণসমূহ এগৰাকী ব্যক্তিয়ে এনকেফেলাইটিছৰ দৰে ৰোগত আক্ৰান্ত হোৱাৰ পিছত হয়তো তেখেতে গুৰুতৰ লক্ষণ দেখা দিব দেখাব পাৰে বা মৃদু লক্ষণে দেখা দিব পাৰে যিবোৰ ৰোগী মৃদু লক্ষণৰ দ্বাৰা মৃদু লক্ষণ দেখা দিয়ে সেইসমূহ ৰোগী সাধাৰণতে প্ৰায়ভাগে সুস্থ হৈ উঠে কিন্তু যিবোৰ ৰোগী গুৰুতৰ লক্ষণ দেখা দিয়ে যিবোৰ ৰোগীৰ দেহত গুৰুতৰ লক্ষণ দেখা দিয়ে তাৰে মৰ্টেলিটি ৰেট 10-30% আৰু যিবোৰ ৰোগী তাৰপৰা সুস্থ আহে সিহঁতৰ বিভিন্ন ধৰণৰ ছাইড এফেক্ট থাকে যিবোৰ মৃদু লক্ষণ আছে সাধাৰণতে মৃদু লক্ষণসমূহ যিবোৰ ফ্লু লাইক চিম্পটম বুলি কোৱা হয় অৰ্থাৎ জ্বৰ কাহ মাথাৰ বিষ দুৰ্বলতা এইখিনি লক্ষণ সাধাৰণতে আমি মৃদু লক্ষণ বুলি ফ্লু লাইক চিম্পটম বুলি কোৱা হয় মৃদু লক্ষণ মৃদুভাৱে লক্ষণ দেখা দিয়া ৰোগীৰ ক্ষেত্ৰত এই লক্ষণসমূহ দেখা দিয়ে আৰু যিবোৰ ৰোগীক গুৰুতৰ লক্ষণ দেখা দিয়ে সেই ৰোগীসমূহ এই লক্ষণখিনিৰ উপৰিও আপোনাৰ কনফিউজন থাকিব পাৰে উদ্বাউল হ'ব পাৰে তেখেতে চাইজৰ হ'ব পাৰে এপিলেপ্সি হ'ব পাৰে মানুহজন মূৰ্চা যাব পাৰে বমি বমি ভাৱ আহিব পাৰে বমি হ'ব পাৰে চকুৰে ভালকৈ দেখা নাপাব পাৰে দৃষ্টিশক্তি কমি আহিব পাৰে ভালকৈ নুশুনিব পাৰে পেৰালাইচিছৰ দৰে হ'ব পাৰে আংশিক মূৰ্চা যাব পাৰে সম্পূৰ্ণৰূপে মূৰ্চা যাব পাৰে এই সকলোবোৰ লক্ষণ দেখা দিব পাৰে বা লাইট চেঞ্চিটিভিটি আহিব পাৰে লাইটৰ পৰা তেখেতে পোহৰৰ পৰা পলাব পাৰে পোহৰত থাকিব বেয়া পোৱা হ'ব পাৰে এই সকলোবোৰ লক্ষণ গুৰুতৰভাৱে আক্ৰান্ত হোৱা গুৰুতৰভাৱে লক্ষণ দেখা দিয়ে এগৰাকী ৰোগীৰ দেহত দেখা দিয়ে যিবোৰ ৰোগী ইয়াৰ পৰা সুস্থ হৈ আহে তাৰে প্ৰায়সংখ্যকৰে দেখা যায় যে কিছুমান ছাইড এফেক্ট থাকি যায় ৰোগীগৰাকী সুস্থ হোৱাৰ পিছত পেৰালাইচিছ থাকিব পাৰে দৃষ্টিশক্তি কমিব পাৰে শ্ৰৱণ শক্তি কমিব পাৰে মানসিকভাৱে বিকাৰগ্ৰস্ত হ'ব পাৰে বা তেখেতৰ স্মৃতিশক্তি লোপ পাব পাৰে এই সকলোবোৰ লক্ষণ দেখা দিয়ে চিকিৎসা বুলি ক'লে সাধাৰণতে দেখা যায় যে একচুৱেলি মেনেজমেণ্ট কৰা হয় এনকেফেলাইটিছ ৰোগীগৰাকীক মেনেজমেণ্ট কৰা হয় অৰ্থাৎ তেখেতৰ লক্ষণৰ ওপৰত নিৰ্ভৰ কৰি তেখেতৰ চিকিৎসা কৰা হয় যিহেতু মেক্সিমাম এনকেফেলাইটিছ দেখা যায় যে ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হয় তো এণ্টিভাইৰেল ড্ৰাগ ইউজ কৰা হয় আৰু এণ্টিকনভালেচেণ্ট ড্ৰাগো চিকিৎসা হিচাপে ইউজ কৰা হয় তাৰপিছত এইটো দেখা যায় যে এই আটাইবোৰ এনকেফেলাইটিছৰ ভিতৰত অসমত প্ৰভাৱিত কৰা এনকেফেলাইটিছসমূহ হ'ল আপোনাৰ হাৰ্পিছ চিম্প্লেক্স ভাইৰাছ এটা খুব প্ৰভাৱিত কৰে আৰু জাপানিজ এনকেফেলাইটিছ বা জাপানিজ বি এনকেফেলাইটিছ বা জাপানিজ এনকেফেলাইটিছ গভীৰভাৱে প্ৰভাৱিত কৰি আহিছে অসমত সাধাৰণতে দেখা যায় যে জুন জুলাই আগষ্ট এই মাহকেইটাত এই জাপানিজ এনকেফেলাইটিছ ৰোগটোৱে অসমক প্ৰভাৱিত কৰে আৰু মই মোৰ পৰৱৰ্তী ভিডিঅ'ত জাপানিজ এনকেফেলাইটিছৰ ওপৰত বিতংকৈ আলোচনা কৰিম এই ৰোগবিধ কেনেকৈ হয় ইয়াৰ পৰা ল'বলগীয়া সাৱধানতা আমি কেনেকৈ হাত সাৰি থাকিব পাৰিম ধন্যবাদ নমস্কাৰ